কাক ভাল পোৱা, কাক ভাল পোৱা কচোন, ক কাক কাক ভাল পোৱা, হা কাক ভাল পোৱা ক, এতিয়া এতিয়া কচোন কাক ভাল পোৱা ক, এতিয়া ক কাক ভাল পোৱা ক, গৰিয়া তাক ভাল পাওঁ মই, কৰ বৰপেটাৰ কিয়াতো বৰপেটা গৰিয়াৰ লগত কিয় যাব লাগে, যামে মই, তোৰ ঘৰৰ সংসাৰ চলি বুলি নাই, সংসাৰ থাকিলো মই যাম, কিয় তই যাবি, যামে মই ভাল পাইছো যাতে যামে, হা ভাল পাইছো যাতে মই যামে, কি ভাল পাইছা, দিছোন গৰিয়াৰ নাম্বাৰটো দি, নাম্বাৰ নাই মোৰ তাত, হা নাম্বাৰ নাই, তই এতিয়া গৰিয়াৰ লগত যাব আহিছা নাকি আজি, তই পিছে এতিয়া কি আহিছিলি, এটা আনাইছিলো মই মানুহ এটাক লগ ধৰিব আহিছিলো, কাক কোন মানুহ, কোন মানুহ, গৰিয়াৰ লগত যাবি নেকি, অ মইও যাম গৰিয়াৰ লগত।